অনিৰ ডক্টৰজন বুলি বুৱাৰীৰ বন্ধু ভিন্দই মোক লগ কৰাৰ কথা কিয় ক'লে বাৰু? তাকো মোক এই বিষয়ে কাকো নক'বলৈ ক'লে। এই কাবি ক'ত? তাই অফিচলৈ গৈছে। তাইতো আজি অফিচৰ পৰা ছুটি লৈছিল। কাবি আৰু অনুৰাগে ইয়াত কি কৰি আছে? সোমবাৰৰ পৰা শনিবাৰলৈ উপভোগ কৰক পদ অনুপদ সন্ধিয়া চাৰে ছয় বজাত নিশা চাৰে ন বজাত কেৱল ৰেঙনিত।